নমস্কাৰ নিয়ৰ লাইফষ্টাইল চেনেলটিলে আপোনালোকক সকলোকে স্বাগতম জনাই আৰম্ভ কৰিবলৈছোঁ আজিৰ ভিডিঅ'টো। আপোনালোকে দেখিছে মই মুখখন ধুই আহিছোঁ, জাষ্ট ফেচ ৱাশ্ব কৰি পেলাই আহিছোঁ। আজি মই আপোনালোকৰ লগত যিটো বিউটি টিপছ শ্বেয়াৰ কৰিম, ইয়াৰ জৰিয়তে আপোনাৰ স্কিনখন হেলডি, ইউথফুল আৰু গ্ল'য়িং কৰি তুলিব পাৰিব। বেছি সময় নালাগে, জাষ্ট আপোনালোকে 5 মিনিটৰ কাৰণে আজি মই যেনেকৈ ভিডিঅ'ত দেখুৱাম আপোনালোকে ঠিক সেইদৰে কৰিব। ইয়াৰ কাৰণে বেছি যা যোগাৰ কৰাৰো দৰকাৰ নাই, একেবাৰে কম সময়তে আপোনালোকে কৰিব পাৰিব। আৰু মোৰ যিসকল ভিউৱাৰ্ছ মোৰ চেনেলটোত আহে, হয়তো তেওঁলোকে নিজৰ স্কিনখনক ধুনীয়া কৰিব বিচাৰে, নিজকে ধুনীয়া কৰি ৰাখিবলৈ বিচাৰে, সেইবাবেতো আহে। মই আপোনালোকৰ লগত যিটো বিউটি টিপ শ্বেয়াৰ কৰিম, এইটো আমাৰ স্কিন কেয়াৰৰ কাৰণে এটা খুব ইম্পৰ্টেণ্ট পাৰ্ট হয়। গতিকে মই যিমানখিনি আগতে শ্বেয়াৰ কৰিছোঁ, ধৰক ফেচ ৱাশ্ব কৰিছোঁ, ডি আই ৱাই টোনাৰ কৰিছোঁ, ফেচিয়েল কৰিছোঁ, ফেচ পেক কৰিছোঁ, ক্ৰীম আপোনালোকক মই বনাই দেখুৱাইছোঁ, কিন্তু আজিৰ ভিডিঅ'টো অলপ বেলেগ হয়। ইয়াৰ কাৰণে একো বস্তুৰ প্ৰয়োজন নাই, আপোনালোকে মোৰ থাম্বনেইলটো দেখি পেলাই গম পাইছে। এইটো এমৱে নাৰিকল তেল হয় আৰু আপোনালোকে ওচৰত যি নাৰিকল তেল আছে আপোনালোকে ইউজ কৰিব পাৰে। আপোনালোকৰ ওচৰত যদি বাদাম তেল আছে তেতিয়া আৰু ভাল হয়, যদি আপোনাৰ ওচৰত অলিভ অইল আছে তেতিয়াও আপোনালোকে ইউজ কৰিব পাৰে। মই নাৰিকল তেল এইটো কাৰণে দেখুৱাইছোঁ, প্ৰত্যেকৰে ঘৰত নাৰিকল তেল থাকে, আপোনালোকে প্ৰত্যেকেই কৰিব পাৰিব, সেইবাবে মই আপোনালোকৰ লগত নাৰিকল তেলেই শ্বেয়াৰ কৰিছোঁ। ইয়াৰ কাৰণে মই হাততে 2-3 টোপালমান মই নাৰিকল তেল লৈ ল'ম, বেছি নালাগে, জাষ্ট 2-3 টোপালমান লৈ ল'লে। আৰু ইয়াৰ পাছত এতিয়া যিহেতু গৰম পৰিছে, এইটো দেখিছে আপোনালোকে, এইটো তিয়হ আৰু এল'ভেৰা ইয়াত মিক্স আছে, আপোনালোকৰ ওচৰত যদি নাই তেতিয়া আপোনালোকে অকল এল'ভেৰা জেল ল'লেই হয়। ই কি কৰিব, আপোনাৰ স্কিনখনক শীতলতা প্ৰদান কৰিব, যিহেতু এতিয়া যথেষ্ট গৰম পৰিছে, তাৰ কাৰণে মই ইয়াত অকণমান জেল মিক্স কৰি লওঁ। এতিয়া মই কি কৰিম, হাততে 2টা বস্তু খুব ভালদৰে মিক্স কৰি লওঁ। যেতিয়া মিক্স কৰিব আপোনালোকে ক্ৰীমৰ দৰে পাব, আৰু এতিয়া মই স্কিনত খুব ভালদৰে মই লগাই লওঁ, ভালদৰে স্কিনত লগাই ল'লোঁ। এতিয়া আমি কৰিম ফেচ মাছাজ, ইয়াৰ জৰিয়তে কি হ'ব, ব্লাড চাৰ্কুলেশ্যন বাঢ়িব। মই ভিডিঅ'ত আপোনালোকক যেনেকৈ দেখুৱাম আপোনালোকে ঠিক সেইদৰে কৰিব। মই এই 2টা আঙুলি লৈ লৈছোঁ, দেখিছে আপোনালোকে এইদৰে ইয়াত ৰাখিব। মই যিদৰে দেখুৱাইছোঁ আপোনালোকে পাৰিলে চবাৰ চবাৰ কৰিবলৈ চেষ্টা কৰিব, ইয়াৰ ফলত আপোনাৰ স্কিনখন টাইট হ'ব। আমাৰ আচলতে কি হয়, ৰিংকলছৰ সমস্যাটো খুব সোনকালে হয়, 23 বছৰ পাছতে আমাৰ এই সমস্যাটো আহি পৰে। গতিকে স্কিনখন টাইট কৰিবৰ কাৰণে এইদৰে আপোনালোকে মাছাজ দিব, আৰু মাছাজ দিওঁতে কথা পাতি নাথাকিব, মই আপোনালোকক ভিডিঅ'ত দেখুৱাইছোঁ কাৰণে ক'বলগীয়া হৈছে। ইয়াৰ পাছতে আমাৰ কি হয়, কপালৰ যিটো অংশ ইয়াতো আমাৰ বলি ৰেখা পৰে, ইয়াৰ কাৰণে আপোনাৰ স্কিনখন টাইট কৰিবৰ কাৰণে নেক্সট যিটো মই ষ্টেপ দেখুৱাম সেই ষ্টেপটো কৰিব। এটা কাম কৰোঁ, মোৰ কথা কৈ কৈ আপোনালোকক দেখুৱাবলৈ দিগদাৰ হৈছে, মই জাষ্ট আপোনালোকক দেখুৱাম, মই যেনেকৈ ভিডিঅ'ত দেখুৱাম আপোনালোকে ঠিক সেইদৰে কৰিব, মই আপোনালোকক ষ্টেপকেইটা দেখুৱাই যাম। ফেচ মাছাজ কৰোঁতে আপোনালোকৰ যিটো একুপ্ৰেচাৰ পইণ্ট য'ত য'ত থাকে আপোনালোকে দবাবলৈ নাপাহৰিব। আমি যেতিয়া এই কপালৰ অংশটো কৰোঁ, আমাৰ এই চেলাউৰীৰ মাজত ইয়াত এটা পইণ্ট আছে দবাব, নেক্সট ইয়াত এটা আৰু ইয়াত এটা, আপোনালোকে বহুত ৰিলেক্স ফিল কৰিব, আপোনাৰ স্কিনখনক বহুত আৰাম দিব। আপোনালোকে যদি ৰেগুলাৰলি এই ফেচ মাছাজটো আপোনালোকে কৰে, আপোনাৰ স্কিনৰ বহুতো সমস্যা দূৰ হ'ব, বহুত আৰাম পাব আপোনালোকে। কপালৰ অংশটো হৈ গ'ল, কপালৰ অংশটো আৰু চেলাউৰী এই অংশটো মই আপোনালোকক দেখুৱালোঁ। ই টাইট কৰিবৰ কাৰণে, আপোনাৰ স্কিনত গ্ল' আনিবৰ কাৰণে আপোনালোকে এইদৰে মাছাজ দিব পাৰে। ইয়াৰ পাছত আমাৰ চকুৰ তলৰ অংশ, এইটো বহুত চেঞ্চিটিভ হয় আমাৰ স্কিনটো, গতিকে আপোনালোকে লাহে লাহে দবাব, বহুত বেছি জোৰ নিদিব, একেবাৰে লাহে লাহে মই যিদৰে ভিডিঅ'ত দেখুৱাম ঠিক সেইদৰে কৰিব, যাতে আমাৰ চকুৰ তলৰ অংশত আমাৰ বলি ৰেখাৰ সমস্যাটো নাহে, আপোনালোকে কৰিব। ইয়াৰ উপৰি আপোনাৰ ছালখনৰ বহুতো সমস্যা দূৰ কৰিবৰ কাৰণে আপোনালোকে এই ফেচ মাছাজটো ৰেগুলাৰলি কৰিব পাৰে।
হয় যাতে গাল দুখনৰ স্কিনটো টাইট হয় যাতে ইয়াত আমাৰ অপেন পৰিচৰ প্ৰব্লেম নহয় ইত্যাদি আমাৰ স্কিনৰ যিমানখিনি সমস্যা হয় যাতে এই সমস্যাসমূহৰ পৰা আমি আঁতৰি থাকিব পাৰোঁ ইয়াৰ কাৰণে মই যিদৰে দেখুৱাইছোঁ আপোনালোকে আপোনাৰ গাল দুখনতো মাছাজ দিব প্ৰথমে মই চাৰ্কুলাৰ মোশ্যনত মাছাজ দিম আপোনাৰ নাফ লাইন ৰিডিউচ কৰিব বিচাৰে তেতিয়া এই পইণ্টকেইটা দবাব এইকেইটা একোপেচিয়া পইণ্ট হয় যাতে আমাৰ ছালখন তললৈ নামি নাহে যাতে আমি দেখাত সোনকালে বুঢ়ি হৈ নাযাওঁ ইয়াৰ কাৰণে স্কিনখন টাইট হ'বৰ কাৰণে ইয়াৰ পিছত এই ষ্টেপটো আপোনালোকে ফ'ল' কৰিব আৰু ইয়াৰ পিছত এইটো ষ্টেপো ফ'ল' কৰিব যাতে আমাৰ স্কিনত ব্লাড চাৰ্কুলেশ্যন হয় আমাৰ স্কিনখনৰ গ্ল' আহে ব্ৰাইট হয় আমাৰ স্কিনখন ইয়াৰ কাৰণে আপোনালোকে এই ষ্টেপটো ফ'ল' কৰিব আপোনালোকে ৰেগুলাৰলি যদি এইদৰে 5 মিনিটৰ কাৰণে আপোনালোকে ফেচ মাছাজ কৰে ইয়াৰ ফলত আপোনাৰ স্কিনৰ বহুতো সমস্যা দূৰ হয় আপোনালোকে দেখিবলৈ পাব এইদৰে ডাব ডাব কৰিব আপোনাৰ স্কিনত ফ্ৰেণ্ডছ আশা কৰিছোঁ আজি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিলে যদি ভাল লাগিলে ভিডিঅ'টো এটা লাইক কৰিবলৈ নাপাহৰিব আৰু এটা নতুন ভিডিঅ'লৈ মই দীপাঞ্জলী পুনৰ আহিম আপোনালোকৰ মাজলৈ আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ধন্যবাদ